এনেকুৱা ধৰণৰ আমি যদি এটা অভাৰঅল ষ্টাডি কৰি যাওঁ, আমাৰ আমি এটা অধ্যয়ন মানে শিকাৰ প্ৰতি আগ্ৰহ। আজিৰ দিনটোত মই এটা নতুন শিকিলোঁ, গ্ৰামাৰ শিকিলোঁ, বা আমি বাতৰি কাকতৰ কিবা এটা শিকিলোঁ। শ্ৰীমন্ত শংকৰদেৱ সংঘ কলিয়াবৰ জিলা শাখাৰ সাহিত্য শাখাই এই বৰ্ষৰ এবাগী আঁচনি অনুসৰি শিশু লেখন কৰ্মশালা অনুষ্ঠিত কৰে আৰু সেই মৰ্মে চাৰিটা পৰ্যায়ৰ প্ৰতিযোগিতাৰ প্ৰথমখন প্ৰতিযোগিতা অনুষ্ঠিত কৰে। প্ৰতিযোগিতাত বিভিন্ন প্ৰাথমিকৰ শিশুসকলে অংশগ্ৰহণ কৰে। চাৰিটা প্ৰতিযোগিতাৰ অন্তত এজন শিশুক শ্ৰেষ্ঠ লেখক হিচাপে নিৰ্বাচন কৰি জিলা অধিৱেশনত বঁটা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰে। এই আঁচনিখনৰ প্ৰতি কলিয়াবৰ জিলাৰ সমূহ বিষয়ববীয়া তথা ৰাইজে পূৰ্ণ সমৰ্থন আগবঢ়ায়। জয় গুৰু শংকৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘ কলিয়াবৰ জিলাৰ সাহিত্য শাখাই এইবাৰ এখনি কৰ্ম আঁচনি হাতত লৈছে। সেই কৰ্ম আঁচনি মতে আমি শিশুসকলক মহাপুৰুষ গুৰুজনাৰ সাহিত্য সংস্কৃতিৰ দিশত আগবঢ়াই শিশুকে বৌদ্ধিক দিশতো আগবঢ়াই নিয়াৰ উদ্দেশ্যে আমি গত জুন মাহত দুগৰাকী সহল ব্যক্তি সন্মানীয় শ্ৰী ৰীবা হাজৰিকা এগৰাকী আৰু ধুৰেশ্বৰ পৰা বাপজনক লগত লৈ পেলাই আমি দুভাগী কৰ্মশালাৰ ব্যৱস্থা কৰা হৈছে, লেখন কৰ্মশালাৰ। আৰু সেই কৰ্মশালাত শিশুসকল আমি উপকৃত হৈছোঁ বুলি যথেষ্টভাৱে আমি ভবাৰ থল আছে। আৰু তাৰপিছত আমি চাৰিটা পৰ্যায়ত প্ৰতিযোগিতা ভাগ আগবঢ়াই নিবলৈ চেষ্টা কৰিছোঁ আৰু তাৰে আজি প্ৰথম প্ৰতিযোগিতা, এই লেখনৰ প্ৰথম প্ৰতিযোগিতা আজি অনুষ্ঠিত হৈছে। আৰু পৰৱৰ্তী সময়ত আমি তিনিটা প্ৰতিযোগিতাৰে শিশুসকলৰ মাজত অনুষ্ঠিত কৰি এজন শিশুক আমি এজন লেখক হিচাপে বা এজন প্ৰকৃত সাহিত্যিক হিচাপে সমাজত চিনাকি কৰি দিয়াৰ উদ্দেশ্য আগত ৰাখিছোঁ হওক। আৰু বাকী সকলো শিশুৱে এই ক্ষেত্ৰত উপকৃত হৈছে আৰু তেখেতসকলক আমি আহ্বানো জনাইছোঁ। আৰু এই অনুষ্ঠানটো আগধৰি নিয়াৰ ক্ষেত্ৰত কলিয়াবৰ জিলাৰ সভাপতি সম্পাদক প্ৰমুখ্য কৰি বিষয়ববীয়া আয়োগ অৱস্থাই আমাক যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়াইছে আৰু শিশুসকলকো আমি এই ক্ষেত্ৰতেই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আয়োগ সমষ্টয়ো অভিভাৱক অভিভাৱিকাসকলেও আমাক এই ক্ষেত্ৰত এই অনুষ্ঠানভাগী আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমাক যথেষ্ট সহযোগিতা আগবঢ়াইছে। আৰু আমি ভাবিছোঁ যে শিশুসকলক আমি সাহিত্যৰ ক্ষেত্ৰত, মহাপুৰুষ গুৰুজনাৰ সৃষ্টিৰ ক্ষেত্ৰত আগবঢ়াই নিব পাৰিম বুলি আমি আশা কৰিছোঁ।